গুড মৰ্ণিং এভৰিৱান ৰেলৱে বিভাগৰ পৰা প্ৰায় ছশটা পদ মুকলি হৈছে এই পদসমূহত আবেদন কৰিবলৈ বয়সৰ সময়সীমা কিমান লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান লাগিব লগতে আবেদন কেতিয়াৰ পৰা আৰম্ভ হৈছে আৰু কেতিয়া শেষ হ'ব ফুল ডিটেইলছ আজি এইটো ভিডিঅ'ত অতি কম সময়ৰ ভিতৰত জনাই দিয়া হ'ব চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা বেছি দীঘলীয়া নকৰোঁ তাৰ আগতেও তোমালোকক কৈ দিওঁ এই যিটো প'ষ্ট ওলাইছে অৰ্থাৎ এই ছটা পোষ্ট ওলাইছে এই পোষ্টটোসমূহত অল ইণ্ডিয়াৰ মেইল ফিমেল কেণ্ডিডেটে আবেদন কৰিব পাৰিব ইয়াতে কোনো ধৰণৰ ষ্টেট টাইজ ভেকেঞ্চি ওলোৱা নাই ডাইৰেক্টলি চেণ্ট্ৰেল গভাৰ্মেণ্টৰ পৰা ভেকেঞ্চি ওলাইছে এতিয়া তোমালোকক মই কৈ দিওঁ এই ফুল ডিটেইলছখিনি অৰ্থাৎ কি কি আবেদন লাগিব এপ্লিকেশ্যন ফিজ লাগিব নে নালাগে কমপ্লিট ডিটেইলছ কিন্তু তাৰে আগতে যদিহে তোমালোকে আমাৰ এই চেনেলত পোন প্ৰথমবাৰৰ বাবে ভিটিট কৰিছে আহিব লগত চাকৰি সম্বন্ধীয় খা খবৰবোৰ টাইম টু টাইম পাবলৈ বিচাৰা চেনেলটো ছাব্সক্ৰাইব কৰি বেলবটন অলপ চেক কৰিব ল'ব কাৰণ আমি যেতিয়া এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' বজাতে তোমালোকক আগবাঢ়া তোমালোকে টাইম টু টাইম নটিফিকেশ্যন পাই থকা শ্ব' ছাবস্ক্ৰাইব কৰি ল'বা এই পদটোৰ বাবে অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈছিল তোমালোকৰ অক্টোবৰ মাহৰ আঠাইছ তাৰিখৰ পৰা আৰু এই পদটোৰ অনলাইন এপ্লিকেশ্যন যিটো এণ্ডিং ডেট আছে অৰ্থাৎ আবেদনৰ শেষ তাৰিখ সেইটো হৈছে আঠাইছ এঘাৰ দুহেজাৰ বাইছ তোমালোকে স্ক্ৰীণত দেখিবলৈ পাইছা অৰ্থাৎ নৱেম্বৰ মাহৰ আঠাইছ তাৰিখ সেই পদসমূহত আবেদন কৰা লাষ্ট ডেট হয় ইয়াতে তোমালোকৰ বিভিন্ন ধৰণৰ পদ আছে ষ্টেনোগ্ৰাফাৰ আছে বা ক্লাৰ্কৰ পদ আছে কোনটো বিভাগত কিমানটা পদ আছে কেটেগৰী ৱাইজ কিমানটা প'ষ্ট আছে তোমালে গোটেখানি চালাই পাবা সো তোমালে কি কি কোয়ালিফিকেশন লাগে চাব চাবা কিন্তু তোমালোকে সিম্পল যদি টুয়েলভ পাস কেন্ডিডেট তথাপি আবেদন পাৰিবা পা কিছু বাবে ডিগ্রি রিকোয়ার্ড আছে সো ডিগ্রি রিকার্ড থকাখিনি তোমালোকে চাই লোক মানে একবারে শেষত কম কেন এই নোটিস তোমালোকে ডাউনলোড কৰিব পাৰিবা সো তোমালোকে ইয়াত ডিগ্রি আছে এলিজিবিলিটি ক্রাইটেয়ার কথা কৈছে মিনিমাম এডুকেশনাল কোয়ালিফিকেশন প্ৰতিটোৰ পোস্ট বেলেগ বেলেগ ইয়াত লিখাই আছে তো তোমালোকে তাতে চাই পদৰ বাবে পদর কোয়ালিফিকেশন বিচৰা বিচার তোমালোকে যদি ইয়াত এজ চা এজ তোমার আনরিজার্ভ কেটেগরির বিয়াল্লিশ বছর আবেদন কৰিব পাৰিব অ' বি চি বিলাকে ফৰ্টি ফাইভ ইয়েৰলৈ আবেদন কৰিব পাৰিব এছ চি এছ টিবিলাকে ফ'ৰ্টি চেভেন ইয়াৰলৈ আবেদন কৰিব পাৰিব আৰু তোমালোকৰ ইয়াত কিছুমান ডেট দিয়া আছে যদিহে এই ডেটৰ আশে পাশে বা এই ডেটৰ পিছতো তোমালোকৰ জন্ম হৈছিল চ' তোমালোকে তেতিয়াও আবেদন কৰিব পাৰিবা বয়সৰ সীমা সময়সীমা যিটো আছে বহু বেছি বৃদ্ধি কৰি দিয়া হৈছে কাৰণ ক'ভিডৰ বাবে অৰ্থাৎ বয়সটো লেজ হৈ গৈছিল বহুতে আবেদন কৰিব পৰা নাছিল ছ' সেইবাবে আৰু এপ্লিকেশ্যন ফিজ নীল তোমালোকৰ ওপৰত দেখিবলৈ পাইছা এপ্লিকেশ্যন ফীজ নীল কমপ্লিটলি লিখা আছে মোড অফ এপ্লিকেশ্যন কেনেদৰে তোমালোকে আবেদন কৰিব সেইটো ইয়াত ক্লিয়াৰলি মেনচন কৰা আছে অনলাইন যোগেৰে তোমালোকে আবেদন কৰিব লাগিব কেনেদৰে আবেদন কৰিব লাগে সেইটো টপিকৰ ওপৰত যদি এটা ডিটেইল ভিডিঅ' লাগে অৰ্থাৎ আবেদনতো কালি লাষ্ট ডে'ট তোমালোকে কমেন্ট করে দিবা বেসিক বেশি যদি কমেন্ট আহে মানে টপিকর ওপর একটা ডিটেল ভিডিও প্রস্তুত করে আবেদনৰ আবেদনের কোনো ধরনের মাসুল নালাগে এই অর্থাৎ বহুত কেন্ডিডেটে বিচাৰি দেখা যে এপ্লিকেশন ফিজ দিব না ভাল সো তোমাকে বিচাৰা যে এপ্লিকেশন ফিজ দিব না তোমাদের টুয়েলভ পাস যদি আছে তোমাকে আবেদন কর্ার্ক বুঝ বেশি পদ লাগছে এটা তোমাদেরকে কো দিও নটিফিকশন কেনেদৰে ডাউনলোড করি ভিডিও ডিসক্রিপশন বক্স তোমাদের একটা ডাউনলোড না বলে বাটন বাটন ক্লিক করে নিজে ডাউনলোড করে দিবা আসলেও মানে যদি ভিডিওটি ভাল লাগে লাইক শেয়ার জয়